সুপ্রভাত জানাইছো সকলকে। আজি 15 আগস্ট, আজি হৈছে 77 সংখ্যক স্বাধীনতা দিবস, অর্থাৎ 1947 চনৰ আজি দিনটোতে ভাৰতখন স্বাধীন হৈছিল। আৰু মই আজি দেখাম আপোনালোকক আমাৰ অফিচত কেনেদৰে স্বাধীনতা দিবসৰ প্ৰস্তুতি চলোৱা হৈছে। আৰু এইজন হৈছে আমাৰ মোৰ আজিং, অৰ্থাৎ ষ্টাফ হয়। আমি যাবলৈ আৰম্ভ কৰিছোঁ, এইজন এফালে তেওঁ ওলাইছে, ময়ো লাহে লাহে আগবাঢ়িছোঁ, আহি আছে। সেয়া এজন আহি পালেহি আমি যাম। মই দেখাম আজি পৰিৱেশবিলাক, লগতে খুব ধুমধামেৰে আয়োজন কৰা হয়, এই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ হয়। আৰু খুব আজি উখল মাখল এটা দিন। এয়া মোৰ মালিকৰ ঘৰ হয়, ৰেণ্টত ভাড়াত থাকোঁ। এইখন হৈছে গেট, আৰু সেয়া তেওঁলোকো ভাগ লৈছে যিকোনো কি কয় আপোনাৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত। আৰু এয়া আজি কিয় গাড়ী লৈকে যায় না হা, সেইবিলাক সেইটো পৰিৱেশ, ৰাতিপুৱা পৰিৱেশ। আৰু আমি গাড়ীত যাম, আমাৰ আজিঙৰ গাড়ী দুই কিমিনৰ হয়। আজিঙে গাড়ী চলাব, এতিয়া আজিঙে বোকা চশমা লগাই ল'লে, চকুৰ বেমাৰ চলি আছে চবতে, মোৰো হৈ আছে অলপ চলপকৈ, মই চশমা লগাই লৈছোঁ। আৰু এইফালে চাওক, খুব এটা ধুনীয়া পৰিৱেশ, সেইটো চাওক, স্কুলৰ কণ কণ ল'ৰা ছোৱালীবিলাকে কেনেদৰে এটা ৰেলী কৰিছে। আৰু পাকে কেছাঙৰ পৰিৱেশ, এইটো মৰ্ণিং পৰিৱেশ, ৰাতিপুৱাৰ পৰিৱেশ। আৰু য'তেই নহওক আপুনি দেখা পাব সৰু সৰু ফ্লেগবিলাক গাড়ী থোৱা আছে, সকলোৱে পালন কৰিছে খুব ভালকৈ। আৰু মই এতিয়া মেইনলি দেখাম আপোনালোকক, এইখন হেডকোৱাৰ্টাৰ ফিল হয়, এইখনতে ইয়াতে খুব ডাঙৰকৈ আয়োজন কৰা হৈছে, এটা ডাঙৰ কৰা আয়োজন কৰা হৈছে। আমি আহিম দেৰি কেনে, এইখন পুলিচ থানা হয়, এইখন ডিষ্ট্ৰিক্টৰ পুলিচ থানা। আৰু এইটো এখন সৰু সুৰা বজাৰ, আৰু ইমান ডাঙৰ নহয়, ডিষ্ট্ৰিক্টখন নিউলি লঞ্চ হৈছে আপোনাৰ 2018 চনত, 2018 চনৰ ডিচেম্বৰমানত লঞ্চ হৈছে ডিষ্ট্ৰিক্টখন। এইখন হ'ল সৰু হোটেল, আমাৰ অসমৰ ভাইটি কেইটামান থাকে। আমাৰ আজিঙে কিবা ল'ব চাগে, মিঠাই চিঠাই ৰিফ্ৰেছমেণ্টটো তেওঁ ব্যৱস্থা কৰিছে। এতিয়া অলপ দেখাই দিছোঁ পৰিৱেশটো কেনেকুৱা ধৰণৰ হয়। দোকান এতিয়া কেইটা বাজিছে, 6:45, অৰ্থাৎ এই দোকান এইখনে খুলিছে। এয়া কি কয় নামটো, আনে, আৰু আনে আনে দোকান খুলিছে। এয়া আনে হেপী ইণ্ডিপেণ্ডেন্স ডে, আনে নাই হগাও ভাবি হগাও, আৰু এইখন পৰিৱেশ। আৰু ইয়াতে তেল ডিপো নাই যিহেতু, এনেকৈ তেল বিক্ৰী কৰে। এইটো 2 বটলত সম্ভৱ 500 টকা হ'ব। এইখন আমাৰ ষ্টাফৰ দোকান হয় এখন। আচ্ছা, গুড মৰ্ণিং এণ্ড হেপী ইণ্ডিপেণ্ডেন্স ডে, থেংক ইউ। আমাৰ ইয়াত তেল এনেকৈ বিক্ৰী কৰে, আৰু ইয়াত তেওঁ লগাইছে এইখন হেৰি কি কয়, গুড মৰ্ণিং এণ্ড হেপী ইণ্ডিপেণ্ডেন্স ডে টু ইকৰামুল ইছলাম এণ্ড চাইফুল দা। উল্টা হৈছে ন, ওপৰৰ মাজত শ্যামল আছে, জানো কোনে লগাইছে, পৰিৱেশটো দেখাই দিছোঁ এইটো। এইটো পৰিৱেশ, ফিল্ডখন অলপ আকৌ এবাৰ দেখাইছোঁ ভালকেনে। আপোনাৰ এই পুলিচ ষ্টেচনৰ এই মুখে মুখে আছে ফিল্ডখন, যিকোনো অনুষ্ঠান প্ৰতিষ্ঠান
ইয়াতে হয় যিকোনো ধৰণৰ জিলাৰ যিকোনো এইটো চাওক প্ৰিয়েশ্যন ইয়াতে হয়তো আহিব কোনোবা এম এল এ হয়তো এনেকৈ কোনোবা কোনোবা আহিব হয়তো প্ৰিপেৰেশ্যন চলি আছে না আৰু এতিয়া মোৰ অফিচৰ ফালে দেখাম অলপ পিছত লগৰজনে কিবা কিবি লৈ আছে আমি পুনৰ যাবলৈ আৰম্ভ কৰিছোঁ অফিচৰ ফালে আজিংজনে লগৰজনে কিবা কিবি ল'লে এয়া চাহ লৈছে আৰু কি এয়া আৰু চাহ আৰু মিঠাই মিঠাই নাই লৈছে অঁ এইটো কিবা এডভান্স কিবা পাবলা অঁ এনেকুৱা ন আৰু এইটো লগত নাই নেকি বেলেগ একো অঁ আৰু দেখাইছোঁ এতিয়া মই দেখাম এতিয়া এয়া আমি সেইফালে নাযাওঁগৈ এতিয়া এতিয়া সোমাই দিম এইটো কমিউনিটি হেল্থ চেণ্টাৰ লগতে এই আৰু এখন চাইনবোৰ্ড দেখা পাব ডিষ্ট্ৰিক্ট মেডিকেল অফিচাৰ এইটোৱে আমাৰ অফিচ ডি এম অ' অফিচ বুলি কয় অৰ্থাৎ মেডিকেল ডিপাৰ্টমেণ্টৰ মানে আমি মেইন অফিচ মানে ডিষ্ট্ৰিক্টৰ মেইন অফিচ আমি তাতে থাকোঁ আপোনালোকক জনাম মই কি কি কৰোঁ কি নকৰোঁ মই একজেক্টলি অফিচৰ ষ্টাফ নহয় এইবিলাকখন মেডিকেলখন হয় নতুন বিল্ডিং হয় মেডিকেলৰ আৰু এইটো আমাৰ অফিচ হয় এইটো পুৰণা বিল্ডিংটো অফিচ এতিয়ালৈকে নতুনকৈ বনোৱা হোৱা নাই পুৰণা এইটোতে কাম চলাই থকা হৈছে তাৰপৰা আৰু ইয়াৰ আৰু আমাৰ ষ্টাফ আহিছে আৰু ইজন ইজনকৈ টাইম হৈছেতো কোনোবা কোনোবা আহি আছে এইকেইজন গুড মৰ্ণিং ছাৰ এণ্ড হেপী ইণ্ডিপেণ্ডেন্স ডে এণ্ড বৰাদা হেপী ইণ্ডিপেণ্ডেন্স ডে তোরা ভিডিও ডালে গা বলো ফেসবুক মে এইটো অফিস হয় আমার সরক ডিস্ট্রিক্ট মেডিকেল অফিসার পাকে কেসাং ডিস্ট্রিক্ট অরুণাচল প্রদেশ আহিছো ভিতরলে এইবিলো অফিসার এলাক পুরোনা হয় এতিয়া নতুন বিল্ডিং বনাই আছে এইফালে জায়গা এটা অলপ দূরলে এইটো কাম চলাই থকা আছে নতুন ডিস্ট্রিক্ট যেহেতু এইটো এটা মেলেৰিয়া এইটো মেলেৰিয়া নহয় নন কমিউনিকেবল ডিজিজৰ এটা ব্ৰাঞ্চ হয় এতিয়ালৈকে এইটো হেৰি কৰাই নাই নাম চাম লিখা নাই ফলক চলক কৰা নাই এইটো আমাৰ প্ৰিপেৰেশ্যন চলি আছে এয়া এইটো হৈ গ'ল এইটো হৈ গ'ল আৰু এয়া আমাৰ এইটো ডিচপেঞ্চ এষ্টাব্লিছ ব্ৰাঞ্চ হয় কিবা অৰ্ডাৰ চৰ্ডাৰ গোটেইখিনি ইয়াতে হয় তাৰপৰা ডি আৰ চি এছ অফিচ ৰুম হয় ডিষ্ট্ৰিক্ট আৰ চি এছ অফিচাৰ আৰু আমাৰ চব প্ৰিপেৰেশ্যন কৰি আছে এইবিলাক প্ৰিপেৰেশ্যনটো চলি আছে এয়া দিদি লগে এইবিলাক এইবিলাক কালাৰ কৰি আছে আছে আৰু এইটো আমাৰ মেইন বছ অৰ্থাৎ ডিষ্ট্ৰিক্ট মেডিকেল অফিচাৰ বছৰ ৰুম হয় আমাৰ ইয়াতে গোটেই মেইন অফিচাৰজন ইয়াতে থাকে আৰু এইফালে এইটো একাউণ্ট ছেকশ্যন হয় তেওঁলোকে এইটো নাম এইটো নামো লিখা নাই ইয়াতে লিখিব চাগে লাহে দি এইটো অফিচৰ আমাৰ এইটো ডেণ্টেল ক্লিনিক পুৰণা এইটো একজেক্টলি ইয়াৰ নহয় কিন্তু এই মেডিকেলখনৰ জেগা কিবা এটা কাৰণত কিবা কাম চলি আছে ইনষ্টলেশ্যনৰ কাম চলাৰ কাৰণে এইটো ইয়াতে মেডামক কাম চলাই থাকিবৰ কাৰণে দিছে ঠিক আছে টাইম হোৱা নাই এতিয়াও প্ৰিপেৰেশ্যন হৈ আছে পিছত সম্পূৰ্ণ আপডেট জনাম এইজন এজন আমাৰ একদম হেণ্ডচাম নাম্বাৰ ওৱান ইমান হ'ব থেংক ইউ